নমস্কাৰ, মই নীলাভ। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। বাতৰি কাকতত আপোনালোকে বহু প্ৰকাৰৰ বিজ্ঞাপন দেখিছে, গাড়ীৰ পৰা ঘৰলৈ আৰু শ্বেম্পুৰ পৰা নিৰ্বাচনৰ আগত ৰাজনৈতিক দলে দিয়া বিজ্ঞাপনলৈ। কিন্তু মঙলবাৰে দেশৰ প্ৰসিদ্ধ বাতৰি কাকত ইণ্ডিয়ান এক্সপ্ৰেছৰ 3 নম্বৰ পৃষ্ঠাত দেখা গ'ল এটা ব্যতিক্ৰমী বিজ্ঞাপন। নৰ্দাৰ্ণ ইণ্ডিয়া টেক্সটাইল মিলছ এছ'চিয়েশ্যনে দিয়া বিজ্ঞাপনত কোৱা হ'ল যে ভাৰতৰ স্পিনিং ইণ্ডাষ্ট্ৰী ভয়ংকৰভাৱে সংকটৰ সন্মুখীন হৈছে আৰু এই সংকটৰ ফলত লাখ লাখ মানুহে চাকৰি হেৰুৱাবলগীয়া হৈছে। বিজ্ঞাপনত তথ্য সহকাৰে দেখুওৱা হৈছে কিদৰে এপ্ৰিল মে' জুন 2018ৰ তুলনাত এপ্ৰিল মে' জুন 2019ত কেনেকৈ কপাহৰ ৰচীৰ ৰপ্তানি 34.6% কমি গৈছে। বিজ্ঞাপনত দেখুওৱা হৈছে কিদৰে ইণ্ডিয়ান স্পিনিং মিলছত কাম কৰিবলৈ নিবনুৱাৰ লাইন লাগি আছে, কিন্তু 2010-2011 চনত দেখা দিয়াৰ দৰে 2019 চনতো ভয়াৱহ আৰ্থিক সংকটে দেখা দিয়াৰ বাবে বহু চলি থকা মিল বন্ধ হৈ গৈছে, যাৰ ফলত লাখ লাখ লোকে চাকৰি হেৰুৱাইছে। বিজ্ঞাপনত কোৱা হৈছে যে অহা ছিজনত 80,000 কোটি টকাৰ কপাহৰ খেতি ভাৰতত কৰি থকা হৈছে আৰু এই অৱস্থাত থাকিলে স্পিনিং মিলবোৰে খেতিয়কৰ পৰা কপাহ ক্ৰয় কৰিব নোৱাৰিব আৰু এনেকুৱা হ'লে দেশৰ কপাহৰ ফেক্টৰীৰ লগতে খেতিয়কসকলে তেওঁলোকে উৎপাদন কৰা কপাহ যদি বিক্ৰী কৰিব নোৱাৰে তেতিয়াহ'লে কি অৱস্থা হ'ব খেতিয়কসকলৰ, সেইটো আপুনি আৰু মই হয়তো ভাবিব নোৱাৰোঁ। কৃষিৰ পাছতে দেশত চাকৰিৰ সৃষ্টি কৰা ছেক্টৰটো হৈছে স্পিনিং মিল। বৰ্তমান প্ৰায় 10 কোটি লোকে ইণ্ডাষ্ট্ৰীৰ লগত প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত হৈ আছে আৰু বিজ্ঞাপনত কোৱা হৈছে চৰকাৰে ক্ষিপ্ৰতাৰে যদি কিবা ব্যৱস্থা নলয় তেতিয়াহ'লে কোটি কোটি মানুহে চাকৰি হেৰুৱাব আৰু স্পিনিং ইণ্ডাষ্ট্ৰী এটা নন পাৰফৰ্মিং এছেটলৈ ৰূপান্তৰিত হ'ব। বিজ্ঞাপনত কোৱা গৈছে যে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে আৰোপ কৰা অত্যাধিক কৰ আৰু সুতৰ কাৰণে বাংলাদেশ, ইণ্ডোনেছিয়া আৰু শ্ৰীলংকাৰ পৰা আমদানিৰ বাবে ভাৰতে আৰোপ কৰা আমদানি কৰ কম হোৱাৰ বাবে ভাৰতত উৎপাদন কৰা কাপোৰ আৰু কপাহৰ ৰচীৰ দাম বাকীবোৰ দেশৰ পৰা আমদানি কৰা কপাহ আৰু ৰচীতকৈ বহু বেছি। চৰকাৰৰ কিছুমান ভুল পলিচিৰ বাবেই গ্ল'বেল মাৰ্কেটত ভাৰতৰ কপাহ ইণ্ডাষ্ট্ৰীয়ে বাকী দেশৰ লগত ফেৰ মাৰিব পৰা নাই এতিয়ালৈকে। আমি আপোনালোকক তথ্য সহকাৰে দেখুৱাইছিলোঁ যে ভাৰতত কেনেকৈ অটোমোবাইল ছেক্টৰ আৰু ৰিয়েল ইষ্টেট ছেক্টৰ ভয়ংকৰ আৰ্থিক সংকটত ভুগি আছে। জুলাই মাহত গাড়ীৰ বিক্ৰী 34% কমি গৈছে, বোম্বাই ষ্টক এক্সচেঞ্জৰ সূচাংক 8% কমি গৈছে, 18টা উদ্যোগ খণ্ডৰ 16টা উদ্যোগ সন্মুখীন হৈছে আৰ্থিক সংকটৰ। কিন্তু সংবাদ মাধ্যমে এই কথাবোৰ প্ৰচাৰ নকৰাৰ বাবেই টেক্সটাইল মিলছ এছ'চিয়েশ্যনে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ এই অভিনৱ পন্থা ল'বলৈ বাধ্য হ'ল। আপোনালোকে জানে যে অসমৰ চাহ উদ্যোগো ভয়ংকৰ সংকটৰ সন্মুখীন হ'বলৈ গৈ আছে। চাহ উদ্যোগৰ লগত জড়িত বহু সংগঠনে আৰু ব্যক্তিয়ে বাতৰি কাকতৰ জৰিয়তে প্ৰেছ কনফাৰেন্সৰ যোগেদি চৰকাৰক তেওঁলোকৰ দুৰৱস্থাৰ কথা জনাই আহিছে আৰু কিছুমান মানুহে অফ কেমেৰা কয় যদিও অন কেমেৰাই দুৰৱস্থাৰ কথা ক'বলৈ বেয়া পাইছে। কিজানি চৰকাৰখনে তেওঁক বেয়া পায়। যদি চৰকাৰে অতি সোনকালে উচিত ব্যৱস্থা নলয় তেনেহ'লে স্পিনিং মিলছ এছ'চিয়েশ্যনৰ দৰে টি এছ'চিয়েশ্যনেও ৰাজ্যৰ বাতৰি কাকতত বিজ্ঞাপন দি তেওঁলোকৰ দুৰৱস্থা চৰকাৰ আৰু ৰাইজক জনাবলগীয়া অৱস্থা হ'ব পাৰে। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট, লাইক কৰিবলৈ নাপাহৰিব।